নমস্কাৰ, উত্তৰ পূৰ্বাঞ্চলৰ জনপ্ৰিয় ৱেব মিডিয়া এনি লাইভ টুডেৰ আপোনালোকৰ প্ৰিয় অনুষ্ঠান সাংস্কৃতিকলৈ মই কপিল আছে স্বাগতম জনাইছো। আজিৰ খণ্ডত আমি আপোনালোকক দেখুৱাম অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী দীপলীনা ডেকা আৰু বৰষা বৰাৰ গীতৰ শৰাই। আহক আমি উপভোগ কৰোঁ। আমাৰ ফেচবুক পেজ লাইক কৰক, ইউটিউব চেনেল সাবস্ক্রাইব কৰক আৰু চাই থাকক এন লাইভ টুডে। Oh, my God.
ধন্যবাদ।